নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো APSC কি আৰু APSC দ্বাৰা কেনে ধৰণৰ পোষ্টসমূহৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰা হয়। এই পৰীক্ষাসমূহ দিবৰ বাবে আমাৰ যোগ্যতা কি লাগে, তাৰ লগতে আমাৰ বয়স কিমান লাগে আৰু এই পৰীক্ষাত উত্তীৰ্ণ হৈ আমি কেনে ধৰণৰ চাকৰি লাভ কৰিব পাৰো সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। লগতে APSC আমি কিমান বাৰ দিব পাৰো, কি ভাষাত দিব পাৰো সেই কথাটো ভিডিঅ'টোত আলোচনা কৰিবলৈ চেষ্টা কৰিম। যিসকল ছাত্ৰ-ছাত্ৰীয়ে এই ভিডিঅ'টো চাই আছে তেওঁলোকে ভৱিষ্যতে APSCৰ বাবে কেনেকৈ প্ৰিপাৰেচন চলাব সেই কথাও ভিডিঅ'টো যদি সম্পূৰ্ণকৈ চাই নিশ্চয় জানিব। আৰু যিসকল অভিভাৱকে তেওঁলোকৰ ল'ৰা-ছোৱালীক এটা ভাল চাকৰিৰ বাবে প্ৰস্তুত কৰিব খোজে তেখেতসকলেও ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চালে নিশ্চয় কিছু উপকৃত হ'ব। এটা প্ৰথম কথা হ'ল APSC কি? APSC হ'ল আসাম পাব্লিক সাৰ্ভিস কমিশন। এখন কমিশন হয়। APSC কোনো ডিপাৰ্টমেণ্ট নহয়, মানে ই কাকো চাকৰি ডাইৰেক্ট চাকৰি নিদিয়ে। মানে APSC কি হয় পৰীক্ষা কণ্ডাক্ট কৰে। এতিয়া APSC CC এক্সাম যিটো হয় কম্বাইন কম্পিটিটিভ এক্সাম, যেনেকৈ SSC যেনেকৈ বিভিন্ন পৰীক্ষা অনুষ্ঠিত কৰে ঠিক একেদৰে আসাম পাব্লিক সাৰ্ভিস কমিশনেও অসমৰ ভিতৰত অসমৰ যিসকল যুৱক যুৱতী আছে সেইসকলৰ বাবে বিভিন্ন ধৰণৰ পৰীক্ষা অনুষ্ঠিত কৰে। গতিকে APSCৰ আণ্ডাৰত CCE এটা ডাঙৰ পৰীক্ষা হয়, যিটো পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছত পৰীক্ষাৰ্থীসকলে গ্ৰেড 1 আৰু গ্ৰেড 2ৰ বিভিন্ন ধৰণৰ পদত নিযুক্তি পাব পাৰে। আসাম চিভিল সাৰ্ভিস আৰু আসাম পুলিচ সাৰ্ভিসৰ চাকৰি পাব পাৰে। তাৰ লগত আহিলে সুপাৰিনটেণ্ডেণ্ট অফ টেক্সেছ, ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট অফিচাৰ, লেবাৰ ইন্সপেক্টৰ, ইন্সপেক্টৰ অফ টেক্সেছ, ইন্সপেক্টৰ অফ এক্সাইজ, ব্লক ডেভেলপমেণ্ট অফিচাৰ, এছিষ্টেণ্ট এমপ্লয়মেণ্ট অফিচাৰ আৰু সাব ৰেজিষ্টাৰ এছিষ্টেণ্ট মেনেজাৰ অফ ইণ্ডাষ্ট্ৰিজ। অৰ্থাৎ যদি আপুনি APSC কমপ্লিট কৰিব পাৰে তেতিয়াহ'লে এই পদসমূহত নিযুক্তি লাভ কৰিব পাৰে। APSC CCE এক্সাম দিবৰ বাবে BA পাছ কৰিলেই হয়। যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেট এজনে APSC CCE এক্সাম দিব পাৰে। তাৰ লগতে ইয়াত কিন্তু আৰু কিছু সুবিধা আছে। ইঞ্জিনিয়াৰিং বা MBBS যিকোনো ধৰণৰ 3 বছৰীয়া যদি স্নাতক ডিগ্ৰী লাভ কৰে তেতিয়াহ'লে এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰে। এজ লিমিটটো হ'ল 21 বছৰৰ পৰা 38 বছৰৰ ভিতৰত সকলোৱে এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰে যদি তেওঁ জেনেৰেল কাষ্টৰ হয়। যদি জেনেৰেল কাষ্টৰ নহয় SC বা ST হয় তেতিয়াহ'লে আৰু 5 বছৰ ইয়াত ৰিলেক্সেশ্যন দিয়া হয়। অৰ্থাৎ 43 বছৰ হ'লেও SC STয়ে APSC দিব পাৰে। OBC সকলক 3 বছৰ ৰিলেক্সেশ্যন দিয়া হয়। গতিকে OBC সকলে 41 বছৰ হ'লেও পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰে। ইয়াৰ উপৰিও ৰিলেক্সেশ্যনৰ ক্ষেত্ৰত দেখা গৈছে যে যদি এজন ব্যক্তি বিশেষভাৱে সক্ষম হয় তেতিয়াহ'লে তেওঁক 10 বছৰলৈকে ৰিলেক্সেশ্যন দিয়া হয়। গতিকে CCEৰ সিলেকশ্যন প্ৰচেছটো প্ৰথমতে জানি লওক। ইয়াত 3টা প্ৰচেছত সিলেকশ্যন কৰা হয়। প্ৰথম হ'ল প্ৰিলিমিনেৰী এক্সামত 2খন পেপাৰ থাকিব, জেনেৰেল ষ্টাডিজ আৰু 1 অপশ্যনেল ছাবজেক্ট থাকিব। মাৰ্কছ থাকিব 200 ডিউৰেশ্যন 2 আৱাৰ্ছ। এতিয়া এই 400 নম্বৰৰ ভিতৰত কাট অফ মাৰ্ক 1 জেনেৰেলৰ কাৰণে সাধাৰণতে 120ৰ পৰা প্ৰায় আৰম্ভ হোৱা দেখা যায় আৰু SC ST বা OBC এইসকলৰ বাবে ইয়াতকৈ সাধাৰণতে কাট অফ মাৰ্ক তলত থাকে। প্ৰিলিমিনেৰী চিলেবাছ আপোনালোকে চাই লওক। জেনেৰেল ষ্টাডিজৰ থাকিব ইণ্ডিয়ান পলিটিকেল ছিষ্টেম ইন ইণ্ডিয়া, কাৰেণ্ট ইভেণ্টছ অফ নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল ইম্পৰ্টেঞ্চ, ইণ্ডিয়ান ইকনমি, প্লেনিং প্ৰচেছ ইন ইণ্ডিয়া, জিঅ'গ্ৰাফি অফ ইণ্ডিয়া, আছাম ৱৰ্ল্ড, ৰুল অফ ছায়েন্স এণ্ড টেকন'লজি ইন ইণ্ডিয়া, কালচাৰ এণ্ড লিটাৰেচাৰ অফ আছাম, হিষ্ট্ৰী অফ ইণ্ডিয়া এণ্ড আছাম, ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট উইথ স্পেচিয়েল ৰেফাৰেঞ্চ অফ টু আছাম, জেনেৰেল মেণ্টেল এবিলিটি। এইখিনি থাকিব ফাৰ্ষ্ট পেপাৰখনত। আৰু ছেকেণ্ড পেপাৰখনত থাকিব এগ্ৰিকালচাৰ, জিঅ'গ্ৰাফি, এন্থ্ৰপ'লজি, জিঅ'লজি, এনিমেল হাজবেণ্ডেৰী, ভেটেনেৰী ছায়েন্স, ইণ্ডিয়ান হিষ্ট্ৰী, বটানী, ল', কেমিকেল ইঞ্জিনিয়াৰিং, মেথমেটিক্স, চিভিল ইঞ্জিনিয়াৰিং, মেকানিকেল ইঞ্জিনিয়াৰিং, কেমেষ্ট্ৰি, মেডিকেল ছায়েন্স, কমাৰ্চ, কম্পিউটাৰ ছায়েন্স, ফিজিক্স, ইকনমিক্স, পলিটিকেল ছায়েন্স, এডুকেশ্যন, সাইক'লজি, ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং, ছ'চিয়'লজি, ইলেক্ট্ৰনিক্স, ষ্টেটিষ্টিক্স, ফিচাৰী ছায়েন্স, জুলজি। APSC মেইন এক্সামৰ বাবে পেটাৰ্ণটো কেনেকুৱা চাই লওক। পেপাৰ ইয়াত থাকিব 8খন পেপাৰৰ। প্ৰথম পেপাৰখন হ'ল এছে টাইপ পেপাৰ, যিখনত 250 মাৰ্কছ আহিব, ডিউৰেশ্যন থাকিব 3 আৱাৰ্ছ। পেপাৰ 2, 3, 4, 5, 6 এই জেনেৰেল ষ্টাডিজৰ পেপাৰ থাকিব 5খন।
ইয়াত থাকিব 250 ইয়াতো 3 আৱাৰ্ছ থাকিব প্ৰত্যেকখন পেপাৰৰ বাবে নেক্সট পেপাৰ 7 অপশ্যনেল ছাবজেক্ট পেপাৰ 1 250 থাকিব আৰু পেপাৰ 8 অপশ্যনেল ছাবজেক্ট 250 3 ঘণ্টাৰ বাবে হ'ব কোৱালিফাইং পেপাৰ ইয়াত যেহেতু দুখন আছিলে যোৱা বছৰলৈকে এতিয়া যেহেতু আছামিজ পেপাৰখন উঠাই দিয়া হৈছে আৰু এখন পেপাৰ থাকিব সেইখন হ'ল ইংলিছ লেংগুৱেজৰ পেপাৰ থাকিব আৰু সেই পেপাৰখনত মাৰ্কছ থাকিব 300 পিছত কোৱালিফাইং মাৰ্কছটোহে ইয়াত চোৱা হয় যিহেতু ইয়াৰ যিটো মাৰ্কছ হয় মেৰিট লিষ্টত সেই মাৰ্কছটো ইয়াত এড কৰা নহয় মেইন কমপ্লিট কৰাৰ পাছত থাকিব ইণ্টাৰভিউ সাধাৰণতে 275 মাৰ্কছৰ হয় এইখিনিতে এটা প্ৰশ্ন প্ৰায় ছাত্ৰ ছাত্ৰীসকলৰ মনত লৈ আহে যে APSC ইংৰাজী ভাষাতে দিব লাগিব নেকি কথাটো ঠিক তেনেকুৱা নহয় APSC অসমীয়া ভাষাটো দিব পৰা হ'ব অহাবাৰৰ পৰা যেহেতু অসমীয়া ভাষাটো কুৱেশ্যনবিলাক দিয়া হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছিল লেংগুৱেজৰ অসমীয়া পেপাৰখন উঠাই দিয়া হৈছে কিন্তু কুৱেশ্যনখিনি অসমীয়াত আহিব বুলি কোৱা হৈছে আৰু অসমীয়া ভাষা বা অন্যান্য ভাষাত লিখিব পৰা হ'ব আনসাৰখিনি এতিয়া ইয়াৰ পাছত আহিলে কেনেকুৱা ধৰণৰ কম্বিনেশ্যন আচলতে ইয়াত ল'ব পাৰি সেইটো এটা ডাঙৰ কথা অপশ্যনেল যিকেইখন পেপাৰ থাকিব অপশ্যনেল পেপাৰৰ কম্বিনেশ্যনবিলাক কেনেকুৱা হয় এগ্ৰিকালচাৰ এণ্ড এনিমেল হাজবেণ্ডেৰী এণ্ড ভেটেনেৰী ছায়েন্স এইটো এটা কম্বিনেশ্যন হয় নেক্সট আহিলে নট মোৰ দেন ওৱান ইঞ্জিনিয়াৰিং ছাবজেক্ট সেইটো এটা মেথমেটিক্স এণ্ড ষ্টেটিষ্টিক্স নেক্সট এন্থ্ৰপ'লজি এণ্ড ছ'চিয়'লজি অপশ্যনেলৰ কম্বিনেশ্যনখিনি এনেকুৱা হয় যিসকল ছাত্ৰ ছাত্ৰীয়ে অসম লোকসেৱা আয়োগৰ পৰীক্ষাসমূহ দিবৰ বাবে প্ৰস্তুতি চলাই আছে বা এতিয়াও প্ৰস্তুতি চলোৱা নাই তেওঁলোকে এতিয়াৰ পৰা প্ৰস্তুতি চলাব পাৰে যিহেতু এই পৰীক্ষাটো যথেষ্ট কঠিন হয় আৰু এক দীৰ্ঘকালীন সময়ৰ প্ৰস্তুতিৰেহে পৰীক্ষাটোত উত্তীৰ্ণ হ'ব পৰা যায় গতিকে পৰীক্ষাটো দিয়াৰ আগত সবিশেষ যদি তথ্যখিনি জানে তেতিয়াহ'লে পৰীক্ষাটো এটেণ্ড কৰিবলৈ সুবিধা হয় সেইবাবে ছাত্ৰ ছাত্ৰীসকল উপকৃত হোৱাকৈ ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ ছাত্ৰ ছাত্ৰীসকলে দীৰ্ঘদিনীয়া প্ৰচেষ্টাৰ অন্তত এটা সুফল লাভ কৰিব পাৰে আজি ভিডিঅ'টোত আমি ইমানখিনি তথ্যই আগবঢ়াইছোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব ধন্যবাদ